কৰোণা সৃষ্ট এই লকডাউনৰ মিনি লকডাউনৰ সময়তে অসম অৰুণাচল সীমান্তৱৰ্তী ধেমাজি জয়ৰামপুৰ অঞ্চলত যি অমীমাংসিত ভূমিত বিশেষভাৱে অৰুণাচলীয়ে আগ্ৰাসন মনোভাৱ আৰু ভূমি বেদখল লগতে বন বিভাগৰ দ্বাৰা ৰোপণ কৰা যি মূল্যৱান চিচল খয় গছ কাটি এতিয়া বেদখলত দাবী পৰিছে আমি বৰ্তমান এই স্থানত উপস্থিত যি স্থানত ভূমি বেদখল কৰাৰ যি তেখিলে আগ্ৰাসন ৰূপ মনোভাৱ আৰু লগতে গছ কটা আৰম্ভ কৰিছে এই দৃশ্য দেখাবলৈ মই মোৰ ভিতৰজন চব অনুৰোধ জনাম এই দৃশ্য আমি ইয়াত দৃশ্যগ্ৰহণ কৰিছোঁ এই মুহূৰ্তত আমি উপস্থিত আছোঁ অসম অৰুণাচল সীমান্তৱৰ্তী জয়ৰামপুৰ কেঁচাকাটনি যি চিলনী বস্তিৰ সীমান্তৱৰ্তী অঞ্চল অমীমাংসিত ভূমি ইতিমধ্যে এই ভূমি এই স্থান বিচাৰাধীন হৈ আছে আদালতত তেনেস্থলত কিন্তু অৰুণাচলৰ যি বেদখল মনোভাৱ আৰু আগ্ৰাসন ৰূপ লগতে গছ কাটি তহিলং কৰা ইয়াক কিমান যুক্তিসংগত এই কথা সমীচীন আৰু ইতিমধ্যে যি সময়ত পৰিৱেশ সংৰক্ষণ সুৰক্ষাৰ বাবে চৰকাৰ প্ৰশাসনে কেন্দ্ৰ ৰাজ্য চৰকাৰে বিশেষ বিশেষ ভূমিকা গ্ৰহণ কৰিছে সেই সময়ত মূল্যৱান চিচু গছ খোৱা গছ কাটি তহিলং কৰা এই দৃশ্যই কি এটা সূচাইছে এয়া নিশ্চিতভাৱে এই আমি দৃষ্টিগোচৰ কৰিছোঁ কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰ দুয়োখন চৰকাৰকে আমি এই মুহূৰ্তত যিহেতু এই দৃষ্টি আকৰ্ষণ কৰিবৰ বাবে আমাৰ সৈতে বৰ্তমান উপস্থিত আছে সাজং ছাত্ৰ সন্থাৰ নেতৃবৃন্দ কথাটো হৈছে কি যি বিবৰ্তমান এৰিয়া যি বিবৰ্তমান স্থল থাকে সেই স্থলত অৰুণাচলীয়ে হওক বা অসমৰে হওক মানে কোনো ৰাইজৰ নাগৰিকৰ তাত মানে অধিকাৰ কৰাৰ কোনো মানে ভূমি দখল কৰাৰ অধিকাৰটো তাত নাথাকে কিন্তু আমি দেখিবলৈ পাইছোঁ এইখিনি অঞ্চলত আমি সৰুৰ পৰা আমি দেখি আহিছোঁ যে অসম চৰকাৰৰ বনানীকৰণ যি বিভাগ আছে সেই বিভাগে ইতিমধ্যে মূল্যৱানে চিচু গছ ৰুইছে এই খয়াৰ গছ ৰুইছে এই গছবিলাক আজি কাটি পিনে তেওঁলোকে তহিলং কৰা আমি দেখিবলৈ পাইছোঁ তেওঁলোকে এইখিনি কাটি পিনে বিক্ৰী কৰিছে চোৰাং বজাৰত বিক্ৰী কৰিছে যিটো তাৰমানে উচিত নহয় তেওঁলোকে অনুচিত কাম কৰিছে আৰু এই এৰিয়াবিলাকত এই অঞ্চলটোত আমি সৰুৰ পৰাই দেখি আহিলোঁ যে বনভোজৰ নামত বা কিবাৰ নামত বহু মানুহ আহি ইয়াত পৰ্যটক বিভিন্ন সময়ত আহি ইয়াতে গোট খায় ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য তেওঁলোকে উপভোগ কৰে ওচৰতে থকা জীয়া ঢল নৈখনতে তেওঁলোকে মানে বনভোজ চনভোজ খাই পিনে তেনেকৈ গুচি যায়গৈ গতিকে আমাৰ প্ৰতিক্ৰিয়াটো হৈছে যে বৰ্তমান অসম চৰকাৰক আমি এইয়াৰ ধেমাজিৰ স্থানীয় বিধায়ক আমি ৰমোজ পেগু ডাঙৰীয়াক জনাই আহ্বান জনাইছোঁ তেওঁ যিহেতু এতিয়া গুৰুত্বপূৰ্ণ বিভাগৰ মন্ত্ৰীও হৈ আছে আমি ৰণোজ বিগু ডাঙৰীয়াৰ জৰিয়তে আমি অসম চৰকাৰৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো আমি আহ্বান জনাইছোঁ যি সীমা বিবাদ অসম অৰুণাচলৰ যি চলি আছে বা অসমৰ লগত যি আন্তঃৰাজ্যিক সীমা বিবাদবিলাক চলি আছে সেই বিবাদবিলাক সোনকালে নিষ্পত্তি কৰিব লাগে আৰু যদিহে নিষ্পত্তি নহয় এইখিনি ভাতৃ ঘাতৃ সং সংঘৰ্ষ কিন্তু অনাগত দিনবিলাকত চলিয়ে থাকিব এইখিনি আমি যিহেতু ইতিমধ্যে ফৰেষ্ট ডিপাৰ্টমেণ্ট অসমৰ ফৰেষ্ট ডিপাৰ্টমেণ্টে আহি ইয়াৰ চোৱা চিতা কৰিছিল ইতিমধ্যে আমি গম পাইছিলোঁ চোৱা চিতা কৰাৰ আগমুহত কিন্তু সেইদিনাখন অৰুণাচলী একাংশ দুষ্কৃতিকাৰী লোকে তেখেতলোকক কিন্তু ভাবুকি প্ৰদান কৰিছিল আৰু তেখেতে জোখমাখ কৰিব অহা যি তেখেতলোকৰ যাৱতীয় সা সৰঞ্জান কাঢ়ি ল'ব লাগিছিল আৰু তেখেতলোকে গুলীচালনা কৰিম বুলি ভাবুকি দিছিল এয়া কিমান যোগ দিয়া হওক আচলতে সেইটোৱেই এতিয়া ৰাস্তাই আপুনি চাওক যে ৰাস্তা বনোৱাৰ কাৰণে মাটি বেদখল কৰাটোৱেই হওক বা আমাৰ এই যে বনাঞ্চল মানে গছ কাটি পিনি তেওঁলোকে কলা বজাত বিক্ৰী কৰি পিনি এই মানে বন ধ্বংস কৰাটোৱেই হওক এই দুয়োটাই কাম কিন্তু অৰুণাচলী কেইজনমান মানুহে কৰি থকা দেখিছোঁ নেতৃত্বত কৰি থকা আমি দেখিবলৈ পাইছোঁ আৰু এই কথাটো হৈছে যে এই যোৱা এই দুই দুদিনৰ আগত আমি দেখিছোঁ যে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ অসম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহে আহি পিনি ইয়াত এই কাটি থকা গছবিলাক ৰোধ কৰিবৰ কাৰণে তেওঁলোকক মানে আহ্বান জনোৱাত যে তোমালোকে এই গছ নাকাটিবা বুলি আহ্বান জনোৱাৰ পাছত কিন্তু তেওঁলোকক তেওঁলোকে কৈছে যে তেওঁলোকক গুলিয়াই দিম বুলি তেওঁলোকে কৈছে যে আমাৰ গুলী কৰিবৰ কাৰণে আমাৰ পাৰ্মিশ্যন নালাগে আপোনালোকৰ চৰকাৰী বিষয়া আপোনালোকৰ পাৰ্মিশ্যন লাগে আমাৰ পাৰ্মিশ্যন নালাগে গতিকে মই এই কথাটো স্পষ্টকৈ কৈছোঁ যে বৰ্তমান অৱস্থাত অসম গভমেণ্টৰ হওক বা অসম আৰু অৰুণাচল গভমেণ্টৰ মাজত বসবাস কৰি থকা এই লোকসকলৰ মাজত যিহেতু এতিয়া বৰ্তমান ইয়াত হাতীৰ উপদ্ৰ নাই ইয়াত যিহেতু বাঘৰ উপদ্ৰ নাই গতিকে কোনো ধৰণৰ উপদ্ৰ নথকা স্বত্তেও সেই অৰুণাচলী মানে মানুহবিলাকৰ হাতত মাৰস্ত্ৰ কেনেকৈ থাকিবলৈ পালে তেওঁলোকৰ মাৰাণস্তবিলাক মই কৈছোঁ যে কেন্দ্ৰীয় গৃহমন্ত্ৰী মই আহ্বান জনাইছোঁ যে আপোনালোকে এই মাৰাণাস্ত্ৰবিলাক আপোনালোকে মানে মানে জব্দ কৰক জব্দ কৰি পিনি নহ'লে ইয়াত কোনো ডাঙৰ এটা ভয়ংকৰ পৰিস্থিতি সংঘ মানে মানে সংঘটিত হ'ব মই এই দৃশ্য পুনৰ দেখাইছোঁ এই জীয়া ঢোল মুখ যিটো অসম অৰুণাচল সীমান্তৱৰ্তী এই অঞ্চলত বিভিন্ন সময়ত কিন্তু পৰ্যটক কাৰণে হওক বা বিভিন্ন সময়ত বনভোজস্থলী হিচাপে বহু লোকে ইয়াত পৰিভ্ৰমণ কৰিবলৈ আহে বা বিভিন্ন সময়ত পৰিৱেশ অধ্যয়ন কৰিবলৈ আহে এনে সময়ত কিন্তু দেখা গৈছে পৰিৱেশ অধ্যয়ন বা পৰিৱেশ বিনষ্ট কৰাৰ একাংশ দুষ্কৃতকাৰী অৰুণাচলীৰ যি আগ্ৰাসন মনোভাৱ এই আগ্ৰাসন মনোভাৱে কিন্তু এটা চেপা উত্তেজনাৰে বিৰাজ কৰিছে ইতিমধ্যে সাধাৰণ ছাত্ৰ সন্থাই এই প্ৰতিক্ৰিয়া বিৰাজ কৰিছে কৃষকমুক্তি বিৰাজ কৰিছে ইতিমধ্যে সকলো দল সংগঠনলৈ আহিছে আমি দেখুৱাই আছোঁ এই দৃশ্য পৰৱৰ্তী সময়ত কিন্তু এই দৃশ্যগ্ৰহণ বা এই দৃশ্যৰাজি দেখুৱাৰ পাছত এই দৃষ্টি আকৰ্ষণ কৰাৰ পাছত দুয়োখন চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰে কি এটা ভূমিকা গ্ৰহণ কৰে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব